Good morning, viewers. আজি ফুকেটত ছেকেণ্ড দিন আৰু আজি আমি যাম Phi Phi আইলেণ্ড। কিন্তু এটা কথা হ'ল কি ৰাতিপুৱা শুই উঠি চাওক কি দেখা পালোঁ পৰিস্থিতি, বৰষুণ, গোটেই বৰষুণ দি আছে আজি। চ' আমাৰ এনেই টাইমিং আছিল Phi Phi আইলেণ্ডত যোৱাৰ কাৰণে 7:30। চ' এতিয়া মেবি লেটো হ'ব পাৰে কাৰণ ইয়াতে বৰষুণ দি আছে। কালিয়ে একদম বিজুলী ঢেৰেকনি দি আছিলে গোটেই ৰাতি আৰু এতিয়া গোটেই বৰষুণ ৰাতিপুৱা। চাওঁ কি হয়, এতিয়া কণ্টেক্ট কৰি চাওঁ টুৰ অপাৰেটৰক কি কৰে। চ' যদি ভাল হয় বতৰ ডেফিনেটলি আপোনালোককো DJ লৈ যাম আৰু Phi Phi আইলেণ্ডৰ এই ধুনীয়া মনোৰম দৃশ্যবোৰ আপোনালোকে দেখুৱাম। চ' ভিউৱাৰ্ছসকল ফাইনেলি আমি ৰেডি Phi Phi আইলেণ্ড যোৱাৰ। আমাৰ গাড়ী আহি পেলাই পিক আপ কৰিবৰ কাৰণে হোটেলৰ পৰা। চ' এইখন গাড়ী চাওক, ডাঙৰ গাড়ী। চ' এই ভেনতে আমি গৈ আছোঁ Phi Phi আইলেণ্ডত। প্ৰথমতে পিয়াৰ লৈ যাব, প্ৰথমতে ঘাটলৈ লৈ যাব, তাৰপিছতে তেওঁলোকে Phi Phi আইলেণ্ডত লৈ যাব। চ' দেখাই যাম আপোনালোকক কি প্ৰচেছৰ থ্ৰুদি আমাক লৈ যাব আইলেণ্ডলৈ। ত' এতিয়ালৈকেতো ভালেই লাগিছে, এক্সাইটেড আমি Phi Phi আইলেণ্ডৰ কাৰণ শুনি আছোঁ, তেওঁ সদায় ইউটিউবত দেখি আছিলোঁ যে Phi Phi আইলেণ্ডৰ কথা। চ' আজি নিজ চকুৰে যাম। ৰাতিপুৱাৰ বৰষুণ দি আছে, বতৰে বিধি পথাৰে দিলেও আমি Phi Phi আইলেণ্ডত যামেই। আমি এক্সাইটেড, আশা কৰোঁ পিছলৈ ৰ'দ দিব আৰু আমি ধুনীয়াকৈ এই ট্ৰিপটো আমি কমপ্লিট কৰিব পাৰোঁ। চ' ভিউৱাৰ্ছসকল ফাইনেলি আমি আহি পালোঁ ফুকেট ঘাটলৈ। যেনেকৈ আমি মাজুলী যাবৰ কাৰণে নিমাতী ঘাটলৈ আহিব লাগিব যোৰহাটত, চ' ঠিক তেনেকৈ Phi Phi আইলেণ্ড যাবৰ কাৰণে ফুকেট পিয়াৰৰ কাৰণে আহিব লাগিব। এইটো ফুকেটৰ ঘাট। চ' ইয়াৰ পৰাই আমি Phi Phi আইলেণ্ডৰ জাহাজ ৰেডি হ'ব। আমি স্পীড ব'টত যাম আৰু চবৰে নিজৰ নিজৰ এয়া থাকে, ট্ৰেভেল এজেঞ্চি থাকে আৰু আমাৰ এজেঞ্চিটো হ'ল আন্দামান চি বুলি এটা ট্ৰেভেল এজেঞ্চি। তাতে চব ব্ৰেকফাষ্ট, লাঞ্চ আৰু যিখিনি 4টা নে 5টা আইলেণ্ড ঘূৰাব। চ' এইবিলাক চব ইনক্লুড হৈ থাকে আৰু স্নৰ্কলিঙৰ কাৰণেও ইনক্লুড হৈ থাকে যদি আপুনি কৰিব খোজে। যদি আপুনি ছুইমিং জানে তেতিয়াহ'লে আপুনি স্নৰ্কলিঙো কৰিব পাৰে, সেইবোৰ চব ফ্ৰী। চ' স্নৰ্কলিং কৰা যিখিনি সামগ্ৰী চব আপোনালোকক ফ্ৰীতে প্ৰভাইড কৰিব। চ' এতিয়া আমি ব্ৰেকফাষ্টটো কৰি লওঁ, তাৰপিছত আমি Phi Phi আইলেণ্ড যোৱাৰ কাৰণে একদম ৰেডি। আৰু নিজৰ নিজৰ এজেঞ্চিবিলাকৰ এটা টেগ থাকে আৰু আমাক এই দিছে পিংক কালাৰৰ টেগ। চ' বেলেগ বেলেগ টেগৰ কালাৰ হয়। চ' তেতিয়া তেওঁলোকে যোনটো Phi Phi আইলেণ্ডৰ যিবিলাক জাহাজ থাকিব, তেওঁলোকে সেই জাহাজৰ মানুহবিলাকে তেখেতসকলে এই বেণ্ডটো দেখি পেলাই গম পাব যে কোনটো ট্ৰেভেল এজেঞ্চিৰ পৰা আহিছে। এও আমাৰ টুৰ গাইড, তেওঁ আমাক ইনষ্ট্ৰাকশ্যন দি আছে কোন কোন আইলেণ্ডত লৈ যাব, ক'ত আমাক স্নৰ্কলিং কৰিব দিব, ক'ত ছুইমিং কৰিব দিব, তাৰপিছত কাৰোবাৰ কিবা বেমাৰ আছে নেকি, প্ৰেছাৰ হওক বা ডায়েবেটিছ হওক বা প্ৰেগনেণ্ট ওমেন আছে নেকি। চ' আমাক চব শিকাই আছে কেনেকৈ কি কৰিব লাগে। চ' ভিউৱাৰ্ছসকল আমি সকলোৱে স্পীড ব'টলৈ গৈ আছোঁ। পিংক পেণ্ট পিন্ধি পেলাই সকলোৱে চাওঁ আহি আছোঁ আমি। ট্ৰেভেল গাইডটো আগে আগে গৈ আছে। চ' আমি পিছে পিছে গৈ আছোঁ তেওঁৰ ইনষ্ট্ৰাকশ্যন শুনি ক'ত যাব লাগে। ইয়াতে চব ফৰেনাৰ, আমাৰ ইণ্ডিয়ান আজি লগেই পোৱা নাই, কাৰণ মেবি বেলেগ ট্ৰেভেল এজেঞ্চিৰ লগত তেওঁলোকে কণ্টেক্ট কৰিছে। চ' ভিউৱাৰ্ছসকল আমি এইটো স্পীড ব'ট আমাৰ ৰেডি, এইটো স্পীডত আমি গৈ আছোঁ। বৰ ধুনীয়া পৰিৱেশ আৰু ফাইনেলি জানেনে ভিউৱাৰ্ছসকল ৰ'দ ওলাইছে। চ' এইটো এটা ভাল কথা। চ' এতিয়া আমি ভালকৈ যাব পাৰিম কাৰণ বৰষুণ দিলেতো ভিজি বুৰি বৰ
অশান্তিকৰ যাত্ৰাটো হ'ব। চ' সেইকাৰণে ৰ'দ দিছে, চ' খুব ভাল লাগিছে মনটো। চ' এতিয়া আমি ৰেডি পূৰা ফি ফি আইলেণ্ড যোৱাৰ কাৰণে। চ' ভিউৱাৰ্ছসকল ফাইনেলি ষ্টাৰ্ট দিলে, আমি স্পীড ব'ট বহিলোঁ আৰু এয়া ফি ফি আইলেণ্ডৰ যোৱাৰ কাৰণে স্পীড ব'ট ষ্টাৰ্ট দিলে। এতিয়া আমি যাম সকলোৱে মিলি আৰু আপোনালোকো দেখাই যাম। ভিউৱাৰ্ছসকল ফাইনেলি আফটাৰ 30 minutes অফ ৰাইড আমি আহি পালোঁ ফাৰ্ষ্ট আইলেণ্ড, খাই আইলেণ্ড। এই আইলেণ্ডৰ নাম খাই আইলেণ্ড। চ' ইয়াতে আমাৰ 1 ঘণ্টা সময় দিছে লুক এৰাউণ্ড কৰিবৰ কাৰণে। আপোনালোক যি মন যায় তাকে কৰিব পাৰে। আৰু ইয়াতে ৱাটাৰ স্পৰ্টছ এক্টিভিটিও আছে, পেৰাগ্লাইডিং, জেট স্কি। সেইটো কিন্তু আপোনালোকে নিজৰ পইচা দি কৰিব লাগিব, ইনক্লুড নাই পেকেজত। চ' এতিয়া আইলেণ্ড আহি পালোঁ। চ' আইলেণ্ডৰ আমি এতিয়া 1 ঘণ্টা সময় কি কৰোঁ চাওঁ, আপোনালোকক দেখুৱাম কি কি এটা এক্টিভিটি আছে। চ' ভিউৱাৰ্ছসকল এতিয়া সকলোৱে সাঁতুৰি আছে। মোৰো সাঁতুৰিব মন গৈছে, কিন্তু মোৰ সাঁতুৰিব নাজানো, তথাপিও মন গৈছে চবকে দেখি পেলাই। মই এনেই ওচৰতে মই এনেই পানীত গাটো তিয়াই আহিম, চ' ভাল লাগিব। এতিয়া আমি ছেকেণ্ড আইলেণ্ড আহি পালোঁ, ফি ফি ডন আইলেণ্ড। চাওকচোন মোৰ পিছফালে আপোনাৰ দেখিছেই পাহাৰবোৰ কি ধুনীয়া লাগিছে, একদম আনৰিয়েল, ইটছ ছ' আনৰিয়েল। ধুনীয়া এটা ভিউ আপোনালোকে পাব ইয়াৰ পৰা আহিলে। চাওকচোন চাৰিওফালে পাহাৰ ইয়াতে। চ' এটা এমেজিং ভিউ, এটা মেমৰেবল ম'মেণ্ট আপোনালোকে ইয়াৰ পৰা লৈ যাব। ইয়াতে ফটো তোলক, সঁচাকৈ খুব ধুনীয়া এই জেগাটো ফি ফি ডন আইলেণ্ড। চ' ভিউৱাৰ্ছসকল এই ফি ফি আইলেণ্ড ট্ৰিপত এগৰাকী মহিলা লগ পালোঁ। তেওঁ ইমান এনাৰ্জেটিক, ইমান হেপ্পী তেওঁ, আৰু অলপো তেওঁ ভয় কৰা নাই বা ভাগৰ লগা নাই। তেওঁ গোটেই ট্ৰিপটোতে একদম এনজয় কৰি গৈ আছে। চ' সঁচাকৈ খুব ভাল লাগিছে, আমাৰ এনজয়েবল আমাৰ জাৰ্ণিটো হৈছে। মে ৱেৰ ফ্ৰম? চ' তেওঁ ছুইজাৰলেণ্ডৰ, আৰু লগত আহিছে এয়া পুতেক আৰু এয়া জীয়েক। চ' তেওঁলোকেও এই ট্ৰিপ কৰি আছে থাইলেণ্ডত। চ' সঁচাকৈ খুব ভাল লাগিছে এই তেওঁলোকে থকাৰ কাৰণে। ভিউৱাৰ্ছসকল এতিয়া 12:15 হৈছে আৰু এতিয়া আমাৰ লাঞ্চ টাইম, আৰু লাঞ্চটো পেকেজতে ইনক্লুডেড। চ' আমি সেইকাৰণে সকলোৱে ইয়াতে লাঞ্চ খাবলৈ আহিছোঁ। চ' লাঞ্চত ভেজ নন ভেজ দুটাৰে আইটেম আছে। চ' আপোনালোকৰ নিজৰ সোৱাদ মতে আপোনালোকে চুজ কৰিব পাৰিব। চ' আপোনাক দেখাই আছোঁ ভেজ আৰু নন ভেজৰ কি কিনো আইটেম আছে। চ' ভিউৱাৰ্ছসকল এইটো হ'ল ফি ফি ডন আইলেণ্ড, আৰু ফি ফি ডন আইলেণ্ডতে আমি লাঞ্চ কৰিলোঁ।
আৰু ইয়াতে আপোনালোকে দেখা পাইছে মোৰ পিছফালে কিছুমান ৰিজৰ্ট আছে। চ' আপোনালোকে এই ফি ফি ডন আইলেণ্ডৰ আশে পাশে এনেকুৱা ধৰণৰ বহুত ৰিজৰ্ট আছে। চ' আপোনালোকে যদি ভাবে এক ৰাতি কটাব খুজিছে যদি ইয়াতে, তেতিয়াহ'লে ইয়াতে থাকিব পাৰিব। একদম বিচৰ মাজতে এটা ৰাতি আপোনালোকে যদি কটাব খুজিছে ইয়াতে কটাব পাৰিব। চ' সঁচাকৈ খুব ভাল লাগিছে, খুব এনভাইৰনমেণ্টটো খুব ধুনীয়া, খুব ভাল। আৰু সকলোবোৰ চব বাহিৰা দেশৰ বাহিৰা কাণ্ট্ৰিৰ মানুহবিলাকক লগ পাই খুবেই ভাল লাগে, খুব জানিবও পাৰি কিছুমান কথা। আৰু তেওঁলোক ইমান ফ্ৰী আৰু ইমান অ'পেন মাইণ্ডেড আৰু ইমান এনাৰ্জেটিক, মানে কি ক'ম। আৰু মানে কিবা আমি যেনেকুৱা ভয় থাকোঁ বা কথা ক'বৰ কাৰণে অলপ হেজিটেট কৰোঁ, তেওঁলোকে ইমান ধুনীয়াকৈ ফ্ৰেণ্ডশ্বিপ হৈ যায়। ত' সঁচাকৈ খুব ভাল লাগে। ফি ফি ডং আইলেণ্ডৰ একদম অপজিটতে এইসমূহ হোটেল আছে। চ' ইয়াতো আপোনালোকে ষ্টে' কৰিব পাৰে এক ৰাতি। আৰু ইয়াতে নাইট পাৰ্টিও হয়, পুল পাৰ্টিও হয়। চ' আপোনালোকে যে এনজয় কৰিব বিচাৰিছে তেতিয়া ডেফিনেটলি ইয়াতে আপোনালোকে বুক কৰিব পাৰে। আৰু এইখন চাওকচোন, আৰু এইটো চাওক মোৰ পিছফালে কি ধুনীয়া সৌন্দৰ্যৰ মাজত এই হোটেলসমূহ অৱস্থিত। There was once a day that I would pray for you. I'd go and misbehave just so you'd notice too. Sneaking looks up and down from across the room. And damn, what a hell of a view. I feel good, you look great, I like you, I can't wait. A first time, a first date. You're so fine, I'm so late. You sip wine, I drink straight. Don't waste time to my place. I feel my heart erase. So catch me if I fall. চ' ভিউজসকল এতিয়া আমাক স্নৰ্কেলিঙৰ কাৰণে ইয়াতে ৰখাইছে। ইয়াতে সকলোৱে স্নৰ্কেলিং কৰিব। যোনে সাঁতোৰ জানে ছবিটো স্নৰ্কেলিং কৰিবলৈ বিচাৰিব। মইতো নোৱাৰোঁ, চ' মই ইমান ট্ৰাই নকৰোঁ। কিন্তু ভিউজসকল চাৰাউণ্ডিংটো চাওকচোন, কি ধুনীয়া পাহাৰ, গোটেই পাহাৰৰ মাজত এই বিচখন অৱস্থিত। চ' কিবা বেলেগ এটা এক্সপিৰিয়েঞ্চ আপোনালোকে ফিল কৰিব। আমাকে যেতিয়া আহিব নিজ চকুৰে দেখিলেহে আপোনালোকে অনুভৱ কৰিব পাৰিব। সঁচাকৈ খুব ধুনীয়া মেমৰিজ মই কালেক্ট কৰি আছোঁ, ইমান ধুনীয়া। চ' ডেফিনেটলি আপোনালোকে যদি থাইলেণ্ড ট্ৰিপটো কৰিব বিচাৰিছে তেতিয়াহ'লে ফুকেট আৰু ফি ফি আইলেণ্ড এই দুটা ট্ৰিপ আপোনালোকে নকৰিবলৈ লাষ্ট ষ্টপেজ এই আইলেণ্ডবোৰৰ আজি এয়া মায়া বে আইলেণ্ড আৰু এইটো মুভি আইলেণ্ড বুলিও কয়। তাৰমানে ইয়াতে বহুত শ্বুটিং ইয়াতে হৈছে মুভিৰ হলিউডৰ। ত' মায়া বে এতিয়া আমি যাম। মায়া বে যাবৰ কাৰণে খোজকাঢ়ি যাব লাগিব। ইয়াতে ভিতৰত এটা নেশ্যনেল পাৰ্কো আছে। ত' আমি যাম, আপোনালোকক দেখুৱাই যাম ডিজিটেলি। আজি ইয়াতে শেষ হৈ যাব আমাৰ এই আইলেণ্ড টুৰ, ফি ফি আইলেণ্ড টুৰ। Up to you.
তো ভিউজসকল মায়াবী যোৱাৰ আগতে এইটো এটা ভিউ পইণ্ট পাব ইয়াতে আপোনালোকে ফটো চটো ক্লিক কৰিব পাৰিব আৰু ধুনীয়া এটা সৌন্দৰ্য ইয়াৰ পৰা চাবলৈ পাব মায়া বিচৰ তো দিনৰ ব'লক তললৈ যাওঁ মায়া বিচলৈ যাওঁ ইয়াতে কিন্তু আপোনালোকে সাঁতুৰিব নোৱাৰে কাৰণ ইয়াতে সাঁতোৰা মানা কৰি দিছে কেইবছৰমান আগতে কাৰণ কিয় ইয়াতে এটা ইনচিডেণ্ট হৈছিল আপোনাৰ ইয়াতে আপোনাৰ শ্বাৰ্ক পোৱা যায় তো সেইকাৰণে টুৰিষ্টসকলক ইয়াতে সাঁতুৰিব মানা আছে আপোনালোকে ফুৰিব পাৰে কিন্তু সাঁতুৰিব ইয়াতে নোৱাৰে ৱেলকাম টু মায়াবী আহি পালোঁ চ' এয়াই মায়াবী বিচ লাষ্ট পইণ্ট আমাৰ ফি ফি আইলেণ্ডে কৈছিলোঁ আপোনাক চ' সঁচাকৈ খুব ধুনীয়া ইয়াতে সকলোৱে ইয়াতে ফটো ক্লিক কৰি আছে নিজে নিজে এনজয় কৰি আছে নিজৰ মতে আৰু ইয়াতে বহু হলিউড ফিল্মৰ শ্বুটিং হৈছিলে এই মায়াবী বিচতে লিঅ'নাৰ্ডো ডি কেপ্ৰিঅ'ৰ দ্য বিচ মুভিখন ইয়াতে শ্বুটিং হৈছিলে আৰু ফি ফি আইলেণ্ডৰ টুৰ ইয়াতে আমাৰ সমাপ্ত হ'ল আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব নাপাহৰিব আৰু বেল বাটন দাবিব নাপাহৰিব আৰু মোৰ থাইলেণ্ড ছিৰিজ এনেকুৱা চলি থাকিব আপোনালোকে তেতিয়াহে ন'টিফিকেশ্যনটো পাব